এওলোকৰ চকুৰ পৰা ৰক্ষা পোৱাটো সহজ সাধ্য নহয়। গতি ইমান তীব্ৰ যে চিতাবাঘকো পিছ পেলায়। চলন্ত গাড়ীৰ পৰা এওঁলোকে টানি আনিব পাৰে মানুহ। শত্ৰুৰ বাবে মৃত্যুৰ আন এক নাম ই, নাম বেলজিয়াম মেলিনয়েজ। ওসামা বিন লাডেনৰ হত্যাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল এই বেলজিয়াম মেলিনয়েজে। লাডেনৰ অভিযানত ওতঃপ্ৰোতভাৱে জড়িত আছিল এই বেলজিয়াম মেলিনয়েজ। চোৰাং চিকাৰী সাৱধান, এই বেলজিয়াম মেলিনয়েজ আহিছে অসমলৈ। এটা নহয় দুটাকৈ বেলজিয়াম মেলিনয়েজ এতিয়া অসমত। নাম জৰ্বা আৰু জেৰিনা। জৰ্বা আৰু জেৰিনাই এইবাৰ চোৰাং চিকাৰীৰ বিৰুদ্ধে যুদ্ধ কৰিব কাজিৰঙাৰ অভয়াৰণ্যত। প্ৰথমে শুনোৱা হওক এই দুই মৃত্যুদূতৰ বৃত্তং তথ্য। এই ডগটোৰ বিশেষত্ব হ'ল এইটোৱেই, খুব ইণ্টেলিজেণ্ট, খুব বুদ্ধিয়ক আৰু মানে সহজে বিভিন্ন ধৰণৰ কামৰ কাৰণে সিহঁতক সহজেই মানে ট্ৰেইনিং দিব পৰা যায়। কাৰণ আমি জানো যে বাহিৰৰ পৰা চিকাৰী আহে, যেনেকৈ নাগালেণ্ডৰ পৰা চিকাৰী আহে, ধৰাও পৰিছে, মণিপুৰৰ পৰা আহিছে, কিন্তু তথাপিতো সিহঁতৰ মানে লোকেল কানেকশ্যন থাকে। তো এই লোকেল কানেকশ্যনবিলাকৰ কাৰণে কিন্তু এইটো ডেঞ্জাৰাছ হ'ব। চোৰাং চিকাৰীৰ বিৰুদ্ধে অভিযানত ব্যৱহাৰ কৰিবলৈ অসমলৈ অনা হৈছে এই দুটা কুকুৰক। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত চোৰাং চিকাৰীৰ অভিযান প্ৰতিহত কৰাৰ উদ্দেশ্যৰেই ব্যৱহাৰ কৰা হ'ব জৰ্বা আৰু জেৰিনা। আশা কৰা হৈছে এই দুই কুকুৰে কাজিৰঙাৰ গৰ্ভ ৰক্ষা কৰিব চোৰাং চিকাৰীৰ পৰা। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।